নমস্কাৰ বন্ধু বান্ধৱীসকল আমি আজি আমাৰ এজোপা জাতিলাও মানে দিছিলোঁ আমি অলপ শেহতীয়াকৈ দিছোঁ সেইকাৰণে শেহতীয়াকৈ দিলে কি হয় ইয়াৰ সোৱাদটো ভাল হয় মাঘ ফাগুণ চবলৈকে ইয়াৰ সোৱাদটো ভাল ঠাই খাব পাৰি মানে উপযুক্ত সোৱাদ পোৱা যায় ছিজনত সেইকাৰণে আমি অলপ শেহতীয়াকৈ দিছিলোঁ আৰু ইয়াৰ খুব বেছি বগোৱা নাই অলপ ঠাইতে বগাইছে বগাই আপোনাৰ মানে মোটামুটি লাগিছে আৰু সেইবিলাক এইখিনি এইবিলাক লাগিছে আৰু কিন্তু বৰলৰ উৎপাতৰ কাৰণে আমি ৰাখিব পৰা নাই আমি বেৰেক ষ্টেপ দিছিলোঁ যদিও সেইটো মানে কাম দিয়া নাই কিন্তু এইবিলাকত আমি ঠোঁৱা পল পল মানে পলিচিনত ঠোঙা ব্যৱহাৰ কৰিছোঁ এই ঠোঙা বান্ধি দিছোঁ বান্ধি দিয়াৰ ফলত ঠোঙাটো বান্ধি দিলে কিন্তু এটা কথা অকল বান্ধি দিলেই নহয় ইয়াক ফুটা কৰি দিব লাগে সৰু সৰুকৈ ফুটাই দিব লাগে বেজীৰে বা জোঙা বস্তুৰে নহ'লে যদি বতাহটো নাপায় তেনে ল'লে নষ্ট হৈ যাব সেইকাৰণে ফুটা কৰি কৰি ইয়াতে গাটোত বান্ধি দিছিলোঁ সেইকাৰণে এইবিলাক ৰক্ষা পৰিছে ভাবিবোৰকেইটা লাগিছেই আৰু লাগিব গতিকে এয়া চাওক এইবিলাক লাগিছে এইবিলাক লাগিছে ধুনীয়াকৈ লাগিছে এইবিলাক এইবিলাক লাগিছে এইবিলাক লাগিছে এইবিলাক আৰু কলি পেলাই আছে ওপৰত কলি পেলাইছে এইবিলাক সৰু কলি সৰু কলি আছে বহুত সৰু কলি এই বান্ধি থৈছোঁ বহুতবিলাক এইবিলাকতো বান্ধি থৈ দিছোঁ নহ'লে ৰক্ষা পৰ টান এইবিলাক এতিয়া কথাটো হ'ল কি এইবিলাক ধুনীয়া কলি পেলাইছে আৰু ওপৰত কলিয়াই আছে এতিয়া আমি কেনেকৈ পালোঁ প্ৰডাকশ্যনটো প্ৰডাকশ্যনটো পোৱাৰ ক্ষেত্ৰত বেছি আমি আকৌ যোগাৰ নিদিওঁ আমি জৈৱিকভাৱে কৰোঁ যিহেতু আমি গোবৰ মাটিৰে গাঁতটো গাঁতটো পূৰা কৰাই লওঁ গাঁত খান্দি লওঁ আৰু এইটো পূৰ কৰি দিওঁ পুৰ কৰি দিয়াৰ পিছত আমি বিভিন্ন জৈৱিক সাৰ ইয়াত দি দিওঁ গুড়ত গুৰিত দি পেলাই তাৰপিছত আমি কেৱল সলিহে পানী দিওঁ আমি পাতলকৈ খলিহে পানী মিলাই থৈছোঁৱেই ভাতৰ মাৰৰ খলহে পানী এইবিলাক ইয়াত আমি এনেকৈ সপ্তাহত বা চাৰি পাঁচদিন মূৰত এবাৰকৈ দিওঁ আৰু এনেকৈ গোটেই গুৰিটোত দিওঁ গুৰিত দিলে হৈ যায় বাকী আৰু আকৌ দিবলগীয়া নাই তেনেকৈ কিন্তু মাটিখিনি গাঁতটো খান্দি জৈৱিক সাৰেৰে পূৰাই ল'ব লাগে গোবৰ বেছি হ'লে ভাল আৰু গোবৰ বা আন পচন সাৰ পূৰাই ল'লে গোটেইখিনি কথা মানে উৎপাদনটো পাব পাৰি আৰু আচ্ছা এতিয়াতো আমি এটা কথা ক'লে জানো যে গোটেই ছিজনটোৱেই চহৰবিলাকত জাতিলা ওলায় বজাৰত কিন্তু সেইবিলাকৰ সোৱাদ নাই বা নিসিজে কিন্তু আমি যিবিলাক এতিয়া কৰিছোঁ এইবিলাক আপুনি সি ধুনীয়াকৈ সিজি যাব তাৰ সোৱাদ উপযুক্ত সোৱাদ আৰু ইয়াৰ উপকাৰটো জানেই প্ৰেছাৰে হওক কিবাই হওক ইয়াৰ যদি ৰসটো উলিয়াই খাব পাৰোঁ আমি বা চৰ্বিগুমৰ কাৰণেও ইয়াৰ ৰসটো ব্যৱহাৰ কৰিব পাৰি ৰসটো উলিয়াই খাই কিন্তু যদি আমি ইনচেক্টিচাইড বা পেষ্টিচাইড দিয়া লাও ৰসটো খাওঁ তেতিয়া আমি বিষাক্ত পদাৰ্থ খোৱা যেনে হ'ব সেইকাৰণে নিজে ঘৰত খাবলৈকে ৰসটো উলিয়াই খাবলৈকে বেমাৰ আজাৰৰ নিয়ন্ত্ৰণৰ কাৰণে জাতিলাও দুই এজোপা নিজে কৰি ল'ব লাগে কম ঠাইত থাকিলেও কথা নাই আমি যেনে ভেদালি দিছোঁ আমাৰ বেছি ঠাইত থকাৰ কাৰণে ভেদালিখন ডাঙৰকৈ দিছোঁ ভেদালি সৰু কৰি দিলেও কথা নাই ৰছী আনি দিলেও জাতিলাও লাগে কিন্তু ইয়াক উপযুক্ত খাদ্য দিব লাগে বগাবলৈ ৰছী টানি দিলে সিফালে সিফালে ফুটি পুতি দুটা চাৰিটামান তাতে লাগি থাকিব কেৱল আমি তাক খাদ্যৰ যোগান ধৰি প্ৰতিপালন কৰিব লাগিব গতিকে তেনেদৰে যে আমি যোগাৰ কৰি লওঁ জাতিলাও এজোপা তাৰ পৰা আমি তৰকাৰীও খালোঁ আৰু তাৰ ৰসটো উলিয়াই বেমাৰ আজাৰ প্ৰতিকাৰৰ প্ৰতিকাৰৰ বাবে পৰিয়ালটো ব্যৱহাৰ কৰিব পাৰি গতিকে সেইকাৰণে সেইবিলাক কাৰণতে আমি অৰ্গেনিক পদ্ধতি উৎপাদন কৰাটোত গুৰুত্ব দিওঁ তেতিয়াহ'লে তাৰ কোনো ক্ষতি দেহৰ ক্ষতি নহয় কিন্তু বজাৰৰ পৰা চিলচিলীয়া যিবিলাক একদম মিহি জাতিলাও তাত যথেষ্ট পেষ্টিচাইড মাৰে এই ব্ৰলৰ বিন্ধাৰ পৰা ৰক্ষা পাবলৈ বা আন ধৰণৰ পোক পৰা ৰক্ষাবলৈ বহুত পেষ্টিচাইড মাৰে পেষ্টিচাইড মানে ভেকুনাশৰ ঔষধো মাৰে ইনচেক্ট ইনচেক্টিচাইড বহুত মাৰে পতংগনাশক কীট পতংগনাশক বহুত ঔষধ মাৰে আৰু ইনচেক্টিচাইডটো খুব ভয়াৱহ গতিকে কিছুমানটো এনেকুৱা আছে যিবিলাক ঔষধৰ কাৰণে বহুত দূৰলৈকে গোন্ধ ওলাই যায় মই এইবিলাক নামটো পাহৰিলোঁ প্ৰায়বিলাকে দিয়ে সেইবিলাক ঔষধ দিলেতো বস্তুটো বিষাক্তই হৈ যায় গতিকে হাত ভালে থাকে তাৰ পৰা যিবিলাক খাওঁ আমি তাৰ বেয়া ফলটোহে পাওঁ গতিকে সেইফালৰ পৰা আমি অৰ্গেনিকভাৱে কৰি ইয়াৰ উপকাৰিতাটো গ্ৰহণ কৰিব লাগে বা ল'ব লাগে গতিকে আমি আমাৰ পদ্ধতিটো আপোনালোকে দেখুৱাই দিলোঁ দুই চাৰিজোপা এনেকৈ কৰিব লাগে আৰু ষ্টেপ বাই ষ্টেপ দিব লাগে আৰু আহিন মাহত আহি আহিন মাহত দিব পৰা আমি আৰম্ভ কৰিব পাৰোঁ আহিনৰ ভাদৰ শেষৰ পৰা বা আহিনৰ পৰা দিব পাৰোঁ আকৌ আমি আঘোণ মাহত দিব পাৰোঁ তেতিয়া আমি গোটেই ছিজনটোৱে ধুনীয়াকৈ ইয়াত উৎপাদন পাব পাৰোঁ আৰু জাতিলাও ঘৰটোৰ চাহিদা পূৰণ কৰাত সহজ হয় গতিকে বন্ধু বান্ধৱীসকল আমাৰ পদ্ধতি আমি দেখুৱালোঁ এখন চাং থাকিলে হৈ গ'ল আৰু বেলেগ একো নালাগে কেনে দেখিলে কি পালে সাংঘাতিক ধৰণে লগা নাই কিন্তু লগা আৰম্ভ হৈছে আৰু বা লগিছে দুই চাৰিটা চিঙি খাইছোঁও কিন্তু নলগা বুলিয়ে ক'ব নোৱাৰি গতিকে এনেকৈ হ'লেও হৈ যায় গতিকে আমি কেনেকৈ কৰিছোঁ সেই পদ্ধতি দেখুৱালোঁ মন্তব্যৰে আমাক উপকৃত কৰে বুলি আশা কৰিলোঁ ধন্যবাদ